সুপাৰ চাকাৰ আমি গুৱাহাটীত দেখিছিলোঁ, 20খনমান ক্ৰয় কৰা হৈছিল। আৰু বহুতে কয় যে কমিশনৰ অংকত এইবোৰ ক্ৰয় কৰা হ'ল। মুখ্যমন্ত্ৰীয়ে সৌ সিদিনা ক'লে যে এইবোৰ চলাবলৈ, বা যিগৰাকী গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী তেওঁ ক'লে যে ছুপাৰ চাকাৰ পৰিচালনা কৰিবলৈ, চলাবলৈ, নিষ্কাশনত এইবোৰ ব্যৱহাৰ কৰিব পৰাকৈ আমাৰ হাতত এতিয়া টেকনিকেল বা প্ৰযুক্তি সন্দৰ্ভত জ্ঞাত লোক নাই। গতিকে মই আপোনাৰ কাষলৈ আহিছোঁ, কথাবোৰ মানুহে উপলব্ধি কৰা উচিত, সত্য কি অসত্য কি বা মিথ্যাচাৰৰ আশ্ৰয় কোনে লৈছে, এই কথাবোৰ মানুহে জনাটো ভাল। মই আপোনাৰ কাষলৈ আহিছোঁ এই ছুপাৰ চাকাৰ সন্দৰ্ভত, আপুনি যেতিয়া তাত উপস্থিত আছে, গ্ৰাউণ্ড ৰিয়েলিটি কি, বাস্তৱিকতে কি হৈ আছে অকণমান জনাওক। চাওক ৰাজদীপ, বাস্তৱিকতে কি হৈ আছে সেয়া জনোৱাৰ লগে লগে আজি সেয়া স্পষ্ট হ'ব, আৰু তাৰপিছত আমাৰ দৰ্শকে গম পাব, আপুনি গম পাব যে এয়া দুৰ্নীতি, কমিশন ৰাজ নে কোনো ধৰণৰ পৰিকল্পনা নোহোৱাকৈ কৰা কামৰ পৰিণতি। এই যে গুৱাহাটীত যে আজি কোনোফালে যাব নোৱাৰা অৱস্থা কিহৰ বাবে হৈছে মই এতিয়াই সকলোখিনি স্পষ্ট কৰি দি আছোঁ। প্ৰথমে ক'ব বিচাৰিছোঁ যে ছুপাৰ চাকাৰৰ ধাৰণাটো ক'ৰ পৰা আহিল। অশোক সিংঘলে যেতিয়া গুৱাহাটী উন্নয়ন দপ্তৰৰ তেওঁ দায়িত্ব লাভ কৰিছিল তেতিয়া তেওঁ কৈছিল যে পুৰণিকলীয়া সেই জে চি বিৰে নালাসমূহ পৰিষ্কাৰ কৰা, নিষ্কাশন কৰা কাম আমি এৰিব হ'ল, অত্যাধুনিক সা সৰঞ্জাম, অত্যাধুনিক বাহন আদি আমি ব্যৱহাৰ কৰিব লাগে। তাৰ পৰাই এই ছুপাৰ চাকাৰৰ প্ৰসংগ আৰম্ভ হ'ল। ডিচেম্বৰত ছুপাৰ চাকাৰ অনা হ'ল, 25ৰ পৰা 30 কোটি টকা ব্যয় কৰি এইকেইখন ছুপাৰ চাকাৰ অনা হৈছিল গুৱাহাটীৰ, যাতে নলাসমূহ নিষ্কাশন কৰিব পৰা যায়, পৰিষ্কাৰ কৰিব পৰা যায়। আৰু এতিয়া দেখিছে যে গুৱাহাটী মহানগৰবাসী বানপানীত কক বকাইছে। একে সময়তে এই যান বাহন, যি বশিষ্ঠৰ যি যান বাহন শাখা, তাত এই গাড়ীসমূহ এতিয়া এনেধৰণে ফুলদানিৰ দৰে সজাই থোৱা আছে। 30খন ইয়াত ছুপাৰ চাকাৰ আছে, আৰু 30খন ছুপাৰ চাকাৰে এতিয়া এনেধৰণে পৰি আছে, এইবাবে যে যিসকল চালক, যিসকল কাৰিকৰী লোক ইয়াত নিয়োগ কৰা হৈছিল, বিগত 6 মাহ ধৰি তেওঁলোকৰ দৰমহা নাই, আৰু এই 6 মাহ ধৰি তেওঁলোকে দৰমহা নাই পোৱা কাৰণে তেওঁলোকে আজি 4 দিনৰ পৰা তেওঁলোকে কাম কৰা বন্ধ কৰি দিছে। অৰ্থাৎ 80,000 কিউব ইয়াতে যি নিষ্কাশন কৰাৰ কথা আছিল গুৱাহাটীৰ জাবৰসমূহ, তাৰ আধা, অৰ্থাৎ 50% কাম কৰাৰ পিছতে এই গাড়ীসমূহ এতিয়া এনেধৰণে ইয়াত বন্ধ হৈ পৰি আছে, ফুলদানি হৈ ইয়াত ৰাখি থোৱা হৈছে, এইকাৰণে যে কোনো ধৰণৰ পৰিকল্পনা নথকাকৈ। আৰু মই দেখুৱাব বিচাৰিছোঁ যে এইসকল হৈছে এই ছুপাৰ চাকাৰৰ চালক আৰু কাৰিকৰী দিশত থকা লোকসকল। এওঁলোকে 6 মাহ ধৰি দৰমহা পোৱা নাই, আৰু আজি 4 দিনৰ পৰা তেওঁলোকে হাত দাঙি দিছে, তেওঁলোকে পৰিয়াল চলাব পৰা নাই, আৰু যাৰ বাবে কোনো ধৰণৰ নলা নিষ্কাশনৰ কাম হোৱা নাই। মই পোনে পোনে তেওঁলোকৰ পৰাই জানিবলৈ বিচাৰিছোঁ যে ছুপাৰ চাকাৰৰ দায়িত্বত আপোনালোক আছিল, দিল্লীৰ পৰা 8জন মানুহ আহি আপোনালোকক ট্ৰেইন কৰিলে, গোটেইখিনি কৰাৰ পিছত আপোনালোকে কাম কৰি আছিল, তাৰপিছত এতিয়া কিয় এই কাম আপোনালোকে কৰা নাই, বন্ধ হৈ আছে? আমি গাড়ীকেইখন বেয়া পোৱা নাছিলোঁ, গাড়ীকেইখন ঠিকেই আছিল, কাম কৰিও ভাল লাগে, কিন্তু আজি 6 মাহে হ'ল আমি কাম কৰি আছোঁ, আমাক এতিয়ালৈকে দৰমহা দিয়া নাই। দৰমহাখিনি নিদিলে আমি চলোঁ কেনেকৈ মানুহকেইটা? আমি এই চালক বন্ধুসকল, লগতে মোৰ হেল্পাৰ আৰু অপাৰেটৰকেইটা, আমি যিখিনি মানুহ আছে, এইখিনি মানুহেতো চলিবৰ কাৰণে আমাক ৰাস্তা লাগিব, আমাৰ লগত একোটা পৰিয়াল চলি আছে, আমি চলোঁ কেনেকৈ? অহা যোৱা কৰোঁতে ভাড়া লাগে, ৰাতি খাব লাগে, ৰাতি এই ঠাণ্ডাৰ দিনত পুহ মাহত আমি আহি ডিউটি কৰিছোঁ, ইমান ঠাণ্ডাটো ডিউটি কৰাৰ পিছতো যদি এনেকুৱা কৰে, আমি আৰু বাচ্চা থাকিব নোৱাৰিলোঁ। হয় চাওক, আমাৰ ডিচেম্বৰ মাহত 2021 চনৰ ডিচেম্বৰৰ 19 তাৰিখৰ পৰা আমাৰ ছুপাৰ চাকাৰৰ কাম আৰম্ভ হৈছিলে। তেতিয়াৰ পৰা আমি কাম কৰি আছোঁ, মৰ্ণিং নাইট দুটা শ্বিফ্টত আমি কাম কৰি আছোঁ। আজি 6 মাহ হৈ গ'ল, 6 মাহত আমাক এতিয়া কোনো ধৰণৰ দৰমহা পাতি কোনো ধৰণৰ একো দিয়া নাই। সেইকাৰণে আমি যোৱা শনিবাৰৰ পৰা আমি সকলো তেওঁলোক কাৰিকৰী এইবোৰ পৰিচালনা কৰিবলৈ বা চলাবলৈ কাৰিকৰী গুণসম্পন্ন ব্যক্তি নাই, অভাৱ ঘটিছে, এওঁলোক চালক, হেণ্ডিমেন বা যিয়ে নহওক, বা তাৰ লগতে মই এই কথাও জানিব খুজিছোঁ যে কাৰিকৰী যিসকল গুণসম্পন্ন ব্যক্তি বা অপাৰেটৰৰ কথাটো কোৱা হৈছিল যে অপাৰেটৰ নাই, গতিকে এই অপাৰেটৰ ইয়াৰ মাজতে আছে নে এওঁলোক কেৱল চালক আৰু হেণ্ডিমেনহে বা সহযোগীহে, বাকী অপাৰেটৰসকল ইয়াত নাই, কথাটো কি, সঁচা কথাটো কি? কাৰণ মন্ত্ৰীয়ে কৈছিল
হয় রাজদীপ, ইয়াতে চালকও আছে আর কারিকরী অভিজ্ঞতা সম্পন্ন লোকও আছে দিল্লির পৰা। মই পুনৰ কৈছো যে দিল্লিৰ পৰা যেতিয়া অনা হৈছিল ছমাহ পূৰ্বে এই বাহন কেইখন, আঠজন কারিকরী লোক তাৰ পৰা লৈ অহা হৈছিল আৰু তেওঁলোকে আহি এওঁলোকক ট্রেনিং দিছিল। আপোনালোকৰ ভিতৰত কোন চালক আছে, কোন কারিকরী দিশত আছে, আপুনি কি কৰে? আমি চালক হয়। কারিকরী দিশত কোন আছে, অপারেটর কোন আছে? অপারেটর চালক স্যার, আপুনি চালক। হয় আৰু কারিকরী দিশৰ লোক আছে, মই বিচাৰি ড্রাইভার আমি ডাকো। তাৰ পিছত ছমাহ হল আমি দৰমহ নাপালো। দৰমহ নাপাওঁতে এতিয়া আমি ছমাহৰ পিছত মই আৰু থাকিব নোৱাৰোঁ, ঠাণ্ডা পুমত আহিছোঁ, গাড়ী লৈ আহোঁ, গাড়ীখনৰ তেল শেষ হৈ যায়। এতিয়া আমিতো ঘৰৰ পৰা আনাতে আনাতে এতিয়া আমি দোকান বাকীও আমাক দিয়া বন্ধ কৰি দিছে, ল'ৰা ছোৱালী এডমিশ্যন দিব পৰা নাই, গাড়ী ফাইনেন্সে টানি লৈ গ'ল, মই আহিব পৰা নাই এক ডেৰ মাহ। তাৰপিছত দেউতাই গাড়ী ওলাই দিল, তাৰপিছত আহিলেও ঠিক আছে, ঠিক আছে, মই বুজি পাইছোঁ, টকা পইচা পোৱা নাই সেইটো বুজি পাইছোঁ। মোৰ আমাৰ কথাটো হ'ল যে অপাৰেটৰ কোন আছিল, অপাৰেটৰ অপাৰেটৰসকল আছেনে নাই তাত, গাড়ীবিলাক কেনেকৈ চলাব লাগে, কেনেকুৱা ধৰণৰ কি কৰিব লাগে? আছে, আপুনি অপারেটর? হয়, অপারেটর হিসাবে আছিলে। কেজন আছে তেওঁলোক, কেজন আছে অভিজ্ঞ, কেজন আছে ইয়াত? মানে যেনেকুৱাকে তাৰমানে ট্রেনিং দিছে, মানে পাইপবিলাক কেনেকুৱাকে ধৰণৰ লগাব লাগে, মানে কেনেকুৱাকে মেচিনবিলাক চলাব লাগে, কি চেক কৰিব লাগে, সেইবিলাক ট্রেনিং দিছে, আমি সেই হিচাপে কৰি আছিলোঁ। আৰু ইয়াৰ পৰা আজি ছয় মাহ ধৰি দৰমহাটো পোৱা নাই। আপোনালোক কাৰিকৰী জ্ঞান থকা মানুহ কিমান আছে? 29 জন মান আছে। আপুনি কাৰিকৰী কি কি অসুবিধা পাইছে এইবোৰ চলাওঁতে? না, অসুবিধা এনেকৈ হেৰি পাইছোঁ, অলপমান নিজে কাম কৰি আছোঁ আমি, পাইপ কেনেকৈ ল'ব লাগে, কি ল'ব লাগে, আমি আমাক যেনেকৈ শিকাই দিছে আমি সেনেকৈ ঠিক ঠাক কৰি ফেলে কৰি আছোঁ। সরকারে এতিয়া কৈ আছে যে কাৰিকৰী জ্ঞান থকা মানুহ নাই কামৰ অভাৱত। তেখেতক আমাক শিকাইছে, দিল্লীৰ পৰা আহিছিল আমাৰ 8 জন মানুহ, তেখেতক আমাক যেনেকৈ শিকাইছে আমি সেনেকৈ ঠিক ঠাক কৰি ফেলে কৰি আছোঁ আমি। গাড়ীৰ কোনো ধৰণৰ প্ৰব্লেম নাই, প্ৰব্লেম পোৱা নাই আমি, মেচিনৰ প্ৰব্লেম। কাৰণটো কি, দৰমহা পোৱা নাই কেৱল দৰমহাৰ কাৰণে? আমি দৰমহা, আমি ছমাহৰ দৰমহা পোৱা নাই আমি। ৰাজদীপ চাওক যে 25-30 কোটি টকাৰে গাড়ীসমূহ অনা হৈছে, আনি তেওঁলোকক ছমাহ ধৰি দৰমহা দিব পৰা নাই, কিমান পৰিকল্পনা নাথাকিলে এনেধৰণৰ কাণ্ড হ'ব পাৰে, এয়া অপৰাধ বুলিয়ে আপুনি ক'ব লাগিব ৰাজদীপ? নিশ্চয় গুঞ্জন, ডাঙৰ তথ্য আপুনি ফাদিল কৰিছে। গতিকে অশোক সিংহাল যিগৰাকী মন্ত্ৰী, জি এম ডিৰ দায়িত্বত আছে, গুৱাহাটী উন্নয়নৰ দায়িত্বত যিগৰাকী আছে, গতিকে গুৱাহাটী উন্নয়ন মন্ত্ৰীৰ মিথ্যাচাৰ ফাদিল হৈছে। মূল কথাটো হ'ল যে গুৱাহাটী উন্নয়ন মন্ত্ৰীৰ মিথ্যাচাৰ ফাদিল হৈছে, আৰু আমি নাজানো মুখ্যমন্ত্ৰীক তেওঁ সঠিক তথ্য যোগান ধৰিছে নে ধৰা নাই, আৰু যদিহে ধৰিছে কথাবোৰ বেয়া হৈছে, আৰু যদি ধৰা নাই তেতিয়াও বেয়া হৈছে। গতিকে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীগৰাকীয়ে এই কথাখিনি যেতিয়া সংবাদ মাধ্যমৰ আগত তেওঁ সদৰি কৰিছিল, তেওঁ কৈছিল যে কাৰিকৰী গুণসম্পন্ন ব্যক্তিৰ অভাৱ বা অপাৰেটৰৰ অভাৱ। এতিয়া অপাৰেটৰো ওলাল আমাৰ অনুসন্ধানত, চালকো ওলাল, সকলো আছে, মুহূৰ্ততে তেওঁলোকে যিকোনো ঠাইত গৈ তেওঁলোকে ছুপাৰ চাকাৰ চলাই তেওঁলোকে যিখিনি কাম তেওঁলোকৰ দ্বাৰা সম্ভৱ সেইখিনি কৰিব পাৰে। গতিকে তেওঁলোকক দা দৰমহা নিদি চালে বেৰে কোবোৱা, যুক্তি দাঙি ধৰিয়ে থকা হৈছে, এই কথাবোৰ বেয়া হৈছে। গুঞ্জন, মই আপোনাক ধন্যবাদ জনাইছোঁ, আকৌ আপোনাৰ কাষলৈ যদি সম্ভৱ হয় মই যাবলৈ যত্ন কৰিম। আপুনি তেওঁলোকৰ সৈতে কথা পাতক, কথা বতৰা পাতি আৰু কি কি সমস্যা আছে, ক'ত ক'ত তেওঁলোকে কাম কৰিছিল, কি কি কাম কৰিছিল আৰু কি কি কাম তেওঁলোকৰ দ্বাৰা সম্ভৱ, পানী নিষ্কাশন নে জাবৰ নিষ্কাশন, এইবোৰ কি কাম তেওঁলোকে কৰে, এই কথাখিনি বিতংকৈ তেওঁলোকৰ পৰা আপুনি জানিবলৈ যত্ন কৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।